वेलकाम टू कृष्णचूरा यूट्यूब चैनल। আজি মই ঘৰত আছো মানে পূজা বন্ধ আছিল তাৰ বাবে আহিছিলো মাইক চাইক একো নানিলো যাৰ কাৰণে মানে বেকগ্ৰাউণ্ড নইজবোৰ আহি আছে। তো আজি ঘৰত থাকোঁতে কি ভিডিঅ' দিম বুলি ভাবি থাকোঁতে এখন ফটো দেখিলোঁ। এখন বহুত বছৰৰ মোৰ জন্ম সময়তে অনা আছিলে এখন ফটোখন। মানে তেতিয়া এইবোৰ বাঁহেৰে এতিয়া সময়তে বাঁহ দি পিনি ফটোখন মানে যেনে তেনে চিকিউৰ কৰি ৰাখিবৰ কাৰণে এনেকৈ থৈ দিছিলে। এতিয়া বহুত দিন হ'ল, তো মই ভাবিছোঁ এখন অকণমান ধুনীয়াকৈ সজাওঁ যাতে বাহিৰত থ'ব পাৰি, মানে ড্ৰয়িং ৰুমত সজাব পাৰি। আৰু এখন ফটো আছিলে, তো বেছিকেলি আজি মানে মই ফটো ফ্ৰেমে বনাম। আৰু এইখন ফটো এখন ফটো মোৰ ককাৰ, আৰু সৰু ফটোখনৰ ৰেফাৰেঞ্চটো মোৰ লগৰ এটাক আঁকিব দিছিলোঁ আৰু সি আৰ্ট কৰি দিছিলে। এইখনৰ মানে এইটো চাইজৰ ফটো ফ্ৰেম বহুত বিচাৰিলোঁ কিন্তু নাপালোঁ। নোপোৱাৰ কাৰণে ভাবিছোঁ আজি যেনে তেনে ৱালত লগাব পৰাকৈ মানে এই ফটোকেইখন ৱালত মানে এনেই থৈ দিয়া হৈছে। এই ফটোখন এই ৰাধা কৃষ্ণ ফটোখন আগত ওলমোৱা হৈছিলে কিন্তু ইমান ভাল নালাগে, মানে ভিতৰতে থৈ দিয়া হয়, সেইকাৰণে ভালকৈ ৰাখিব পৰাকৈ এই দুইখন ফটো আজি ধুনীয়াকৈ ফ্ৰেম এটা বনাম। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। কেনেকৈ কি বনাওঁ সকলো দেখুৱাওঁ। এই ফটো ফ্ৰেমটোৰ বাবে এনেকুৱা দীঘল দীঘল ষ্ট্ৰ বনাই ল'ম, কাগজৰ পৰা বনাম। আৰু এই ডাঙৰ ফটোখনৰ বাবে এখিলা আৰ্ট পেপাৰ লৈছোঁ। এখিলা আৰ্ট পেপাৰ লৈছোঁ আৰু আৰ্ট পেপাৰ খিলাৰ পৰা বনাম। আৰু এটা ফ্ৰেম মই ডেক'ৰেট কৰি দেখুৱাম, সেইটো একেবাৰে লাষ্টত দেখুৱাম। ফটোখন পুৰণা জিলটোৰ পৰা উলিয়াই দিওঁতে ইমান ধুনীয়া লাগিছে, আৰু এইখন এই ধৰণে চাফা হৈ থাকিবলৈ বাবে লেমিনেশ্যনৰ কাৰণে পঠিয়াম। আৰু তেতিয়ালৈকে মই কাগজৰ পৰা ধুনীয়াকৈ ফ্ৰেমৰ বাবে ষ্ট্ৰ'কেইডাল বনাই ল'ম। এইটো বনাবলৈ একেবাৰে সহজ। ৰিফিল বা এনেকুৱা ঘূৰণীয়া মাৰি এডাল লৈ পিনি কাগজখনৰ ওপৰত ৰাখি গোল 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 কৰি গ'লেই হৈ যায়। আৰু এই ধৰণে ষ্ট্ৰ'বোৰ বনাব পাৰি। আৰু একেবাৰে শেষত ফেভিকল বা যিকোনো ধৰণৰ আঠা অকণমান লগাই পিনি ৰাখি দিলেই ষ্ট্ৰ'বোৰ হৈ যায়। আৰু দুডাল দীঘলীয়া কৰিবলৈ এডালৰ ভিতৰত আনডাল ভৰাই পিনি আঠা লগাই দিলেই দীঘলীয়া এডাল ষ্ট্ৰ' ওলাই যায়। এই ধৰণৰ কেইবাডালো ষ্ট্ৰ' বনাই লোৱাৰ পাছত 3ডালকৈ ষ্ট্ৰ' আঠা লগাম। আৰু এই ধৰণৰ 4টা ষ্ট্ৰ' 4টা ফ্ৰেমৰ বাবে বনাই ল'ম। তাৰে মাজৰ দুডাল চুটি বনাইছোঁ আৰু দুডাল দীঘলকৈ। দীঘল দুডাল পঠালিকৈ থাকিব আৰু চুটি দুডাল ফ্ৰেমটোত থিয়কৈ থাকিব। প্ৰথমতে ভাবিছিলোঁ ফ্ৰেমটোত গল্ডেন কালাৰ কৰিম, কিন্তু পিছতহে গম পাইছোঁ যে গল্ডেন কালাৰটো মই পিজিতে এৰি থৈ আহিলোঁ। সেইকাৰণে ব্লেক কালাৰকে কৰিছোঁ। আৰু গোটেই ফ্ৰেমটোৰ মানে গোটেইকেইডাল পাইপতে ব্লেক কালাৰেই কৰি দিম আৰু এইখিনি অলপ সময় শুকাবলৈ দিম। এতিয়া আহিছোঁ ডাঙৰ ফ্ৰেমটোলৈ, যাৰ বাবে মই এখন পুৰণা কেলেণ্ডাৰ লৈছোঁ আৰু হোৱাইট ছাইডটোত ডাঙৰ ফটোখন মেলি লৈ পিনি আঠা লগাম। আঠাটো মই B7000 গ্লু ইউজ কৰিছোঁ। আৰু পিছফালে এইখন কেলেণ্ডাৰ লগোৱাৰ কাৰণটো হ'ল এই কেলেণ্ডাৰখন বহুত দিনলৈ ভাল হৈ থাকে আৰু সেইকাৰণে ফটোখনো ভাল হৈ থাকিব। আৰু গধুৰ বস্তু কেইটামান ওপৰত ৰাখি দিছোঁ যাতে আঠাটো ভালদৰে লাগি ধৰে। ফটোখন শুকাই মানে এতিয়া মই ফটোখনৰ বাবে ফ্ৰেমকেইটা বনাবলৈ আৰ্ট পেপাৰখিলা লৈছোঁ আৰু এনেধৰণে আঠা লগাই পিনি ৰোল কৰি দিম আৰু অলপ সময় শুকাবলৈ দিয়াৰ পিছত কাগজখিলা কাটি দিম। এইটো পদ্ধতিৰে নহ'লে বেলেগ এটা পদ্ধতিৰেও কৰিব পাৰিব। প্ৰথমটো মই এনেকৈ কৰিছোঁ, ছেকেণ্ডটো এই ধৰণে ভাঁজ কৰি লৈ পিনি কাটি লৈছোঁ কাগজখিলা আৰু পিছত আঠা দি পিনি ঘূৰণীয়া কৰি দিছোঁ। এই ধৰণৰ ৰোল 4টা বনাই ল'ম 4টা বাউণ্ডেৰীৰ বাবে। লগতে এইকেইটাতো ব্লেক কালাৰে কৰি দিম। এইখন লেমিনেশ্যন কৰিবলৈ যে পঠাইছিলোঁ, এইটো চাইজৰ লেমিনেশ্যন
নহ'ব বুলি ক'লে আৰু সেইকাৰণে এতিয়া উপায় নাই, যোগাৰটো কৰিবই লাগিব। আগৰ ফটোখনৰ দৰেই তলত এখন কেলেণ্ডাৰ ফটো দি ইয়াত আঠা লগাই দিলোঁ। কিন্তু সেইটোতো পিছ ছাইডৰ পৰাহে ছিকিউৰ হ'ল, ফ্ৰণ্ট ছাইডৰ পৰা ছিকিউৰ কৰিবলৈ কি কৰিম? এইটো লৈছোঁ ট্ৰান্সপাৰেণ্ট টেপটো আৰু সম্পূৰ্ণ ফটোখনৰ ওপৰত এই টেপটো লগাই দিম, যাতে ভাল হৈ থাকে ফটোখন। তাত মানে হাৱা চাৱা বৰষুণৰ পানী চানী পৰি মেলি, বৰষুণৰ পানী নহয় মানে যি টি পানী পৰি ছিটিকনি পৰি ফটোখন বেয়া হৈ নাযায়। কাৰণ এই টেপটো ট্ৰান্সপাৰেণ্ট হয় আৰু কি বুলি কয় ৱাটাৰপ্ৰুফ হয় নেকি, সেইকাৰণে এইটো আঠা লগোৱাৰ পিছত মানে পানী ৰৈ নাথাকে আৰু ধূলি মাকতি লাগি বেয়া নহয়। এই প্ৰচেছটো কিন্তু বহুত দীঘলীয়া। যদি আপোনালোকে লেমিনেশ্যন কৰিব পাৰে তেনেহ'লে লেমিনেশ্যন কৰাই ল'ব। বহুত সময় লাগিব আৰু বহুত ধৈৰ্য লাগে। মই এতিয়া লেমিনেশ্যন কৰিব নোৱাৰাৰ বাবেহে এইটো অল্টাৰনেটিভ হিচাপে লৈছোঁ। যদি পাৰিলোহেঁতেন তেনেহ'লে এইবোৰ খুৰাফাটি নকৰিলোহেঁতেন। ডাঙৰ ফটোখন মোৰ ষ্টাইলত কৰা লেমিনেশ্যনটো এই সৰুখনতো কৰি ল'ম। মোৰ অকণমান বিশ্বাস আছিল যে সৰুখনৰ কাৰণে লেমিনেশ্যন পাম, সেইকাৰণে এইখন লেমিনেশ্যনৰ কাৰণে পঠাইছিলোঁ, কিন্তু নাপালোঁ। এতিয়া এইখন এনেকৈ ইউজ কৰিব লাগিব। এতিয়া কালাৰ কৰি থোৱা ষ্ট্ৰ পাইপকেইডাল শুকাবলৈ দিলোঁ আৰু এই ধৰণে ৰাখি পিনি কৰ্ণাৰকেইটা কাটি ল'ম। কৰ্ণাৰ কাটিবলৈ যদি নাজানে তেনেহ'লে ইয়াৰ এটাৰ ওপৰত এটা প্লেচ কৰিব আৰু চুকীয়া পাৰ্টটো কাটি দিব, যাতে এনেকৈ কাটিব যাতে ভিতৰৰ ফালে এই চুকীয়াটো থাকে। এই ধৰণে গোটেইকেইডাল কাটি ল'ম আৰু কাটি শেষ হোৱাৰ পিছত ইটোৰ লগত সিটো আঠা লগাম। ফ্ৰেমকেইটা কাটি হোৱাৰ পিছত লগে লগে প্লেচ কৰি নিদিব, মানে 3বাৰ 4বাৰমান চাই ল'ব যাতে সমান হৈছে নাই, জোখৰ হৈছে নাই, কটাখিনি ভাল হৈছে নাই। তাৰপিছত ফটোখনৰ ওপৰত প্লেচ কৰি চাব আঠা লগোৱাৰ আগত, আৰু যেতিয়া চবফালে মিলি যাব তাৰপিছত আঠাটো লগাই দিব পাৰিব। ডাঙৰ ফটোখনৰ ফ্ৰেমকেইটাও একেধৰণেই চুকীয়াকেইটা কৰি লৈছোঁ আৰু ফটোখনৰ ওপৰত প্লেচ কৰি চাইছোঁ আৰু সমান হোৱাৰ পিছত ইয়াত আঠা লগাই দিছোঁ। ফ্ৰেমকেইটা ভালকেনে শুকাই মানে বলক, আগতে কোৱা ভিডিঅ'টো মই দেখুৱাওঁ। আৰু এটা ফ্ৰেম মই এনেধৰণৰ মানে একদম পুৰণা অল্ড মডেলৰ ফ্ৰেম এটা অকণমান ধুনীয়া কৰি দিওঁ মণি মুকুতা লগাই পিনি। প্ৰথমতে MDF বৰ্ডখন ফ্ৰেমটোৰ পৰা আঁতৰাই ল'ম আৰু যিখন ফটো এই ফটো ফ্ৰেমটোত ৰাখিম সেই ফটোখন ধুনীয়াকৈ ভৰাই পিনি আকৌ MDF বৰ্ডটো ক্ল'জ কৰি লৈ পিনিহে একেবাৰে ফিনিচিংটো কৰিম, মানে ডেক'ৰেশ্যনটো একেবাৰে শেষতহে কৰিম। যিখন ফটো মই লৈছিলোঁ ইয়াত ভৰাবলৈ অকণমান ডাঙৰ হ'ল, সেইকাৰণে ছাইডৰবোৰ অকণমান কাটি দিছোঁ আৰু ফটো ফ্ৰেমটোত ফিট কৰি লৈছোঁ। এই ফ্ৰেমটো পিছে মোক ভণ্টিয়ে দিছিল, তাই মিছ'ৰ পৰা অৰ্ডাৰ কৰিছিল আৰু তাৰে এটা মোক দিছিলে ফটো ফ্ৰেমটো সজাবলৈ বুলি। আৰু এই ফটোখনত থকা 3গৰাকী হ'ল ছাইডৰ ফালে মা, মাজত মই আৰু কিনাৰৰ ফালে আমাৰ এনাই। এতিয়া এনাই নাই, বৰ্তমান ঢুকালে। এই ফটোখন ইমানেই চিম্পুল যে সাধাৰণতে মৰা বা ঢুকুৱা মানুহৰ ফটোবোৰহে ৰখা হয়, সেইকাৰণেহে মই ডেক'ৰেট কৰিম বুলি লৈছোঁ। তাৰ বাবে লৈছোঁ এইবোৰ ষ্ট'ন, মানে একেলগতে অৰ্ডাৰ কৰিছিলোঁ, কিন্তু হালধীয়াখিনি মই এক্সট্ৰাকৈ থৈছিলোঁ আৰু চিলভাৰখিনিও এক্সট্ৰাকৈ থৈছিলোঁ। সেইখিনি মিক্স কৰি এতিয়া এই ফ্ৰেমটোত ডেক'ৰেট কৰিম। এইবাৰ গ্লুটো মই B7000 নাই লোৱা, ফেব্ৰিক গ্লু লৈছোঁ, কাৰণ তেতিয়ালৈকে মই B7000 গ্লুটো অৰ্ডাৰেই কৰা নাছিলোঁ যেতিয়া এই ফ্ৰেমটো বনাইছিলোঁ। কৈছিলোঁ যে বহুত দিনৰ আগতেই বনাই থোৱা আছিলে বুলি। এতিয়া পটাপট এই ষ্ট'নখিনি লগাম। গোটেইখিনি মই য়েল্ল' কালাৰে কৰিম বুলি ভাবিছিলোঁ, কিন্তু মিক্সকৈ অৰ্ডাৰ দিয়াৰ কাৰণে য়েল্ল' কালাৰ ইমানখিনি নাছিলে, সেইকাৰণে মাজত চিলভাৰ কালাৰখিনি এড কৰিবলগীয়া হৈ গ'ল। প্ৰথমতে মই হিচাপ কৰি লৈছিলোঁ মানে কিমানখিনি কোনখিনিৰ কাৰণে লগাম। এই ধৰণে চুককেইটাত দিছোঁ য়েল্ল' কালাৰ আৰু মাজৰখিনিত দিছোঁ চিলভাৰ কালাৰ। চিলভাৰো নহয় মানে অলপ চাইন কৰি থাকে আৰু ইফালে সিফালে, সেইখিনি লগাই দিম। আৰু সেই ফটোখনৰ ফাইনেল ৰিজাল্টটো এনেকুৱা ধৰণৰ আছিল। নাও এতিয়া ঘূৰি আহিছোঁ আগৰ ফটো ফ্ৰেমখনলৈ। ভালদৰে শুকোৱাৰ পিছত এই ছাইডৰ কাগজখিলা যে লগাই লৈছিলোঁ সেইখিলা কাটি এৰুৱাই দিম।
এতিয়া ফটোখন ৱালত ওলমাই থ'বলৈ বাবে ৰছী এডাল লগাবলৈ লৈছোঁ। এয়া লৈছোঁ ঊলৰ ৰছী এডাল, যিকোনো ৰছী ল'ব পাৰিব, ৰছী হ'লেই হ'ল আৰু ওলমাব পৰাকৈ। তাৰপিছত এডাল মই দুমুকুটমান দি লৈ পিনি ফটোখনৰ উল্টা পিঠিয়ে ৰছীডাল লগাই পিনি আঠা লগাই দিম। আৰু অকণমান এক্সট্ৰা ছেফটিৰ কাৰণে এডোখৰ কাগজ কাটি লৈ পিনিও ইয়াত আঠা লগাই দিম। ইখন ফটোত নলগালেও হ'ব, কাৰণ কেলেণ্ডাৰখনৰ পৰা এইডাল ধুনীয়াকৈ ৰৈ গ'ল। এইখন ফটো বহুত দিন থৈ অকণমান লেতেৰাই হৈ গ'ল। বাৰু এতিয়া এটা চিনেমেটিক শ্বট লৈ পিনি ফাইনেল প্ৰডাক্টকেইটা দেখুৱাওঁ। বস্তুবোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, বাই বাই।